নিবনুৱা তেওঁ নিবনুৱা নাই চাকৰি বাকৰি কিবা এটা কৰিতো খাবই লাগিব মনে মনে ভাবিলে এটা কম্পিউটাৰ চেণ্টাৰ খোলো নেকি ছাত্ৰ-ছাত্ৰী শিকাম পইচা ঘটিম কথা মতেই কাম নিবনুৱাজন সাজি কাচি ওলাল বিদ্যালয়লৈ বুলি অ ছাৰ বিদ্যালয়লৈ আকৌ কিয় যায় ছাত্ৰ-ছাত্ৰী মেনেজ কৰিবলৈ নেকি নহয় হে কম্পিউটাৰ আনিম বুলি কথা মতেই কাম হে কথাতে কয়ে নহয় হে চোৰে নেৰে চোৰৰ স্বভাৱ কুকুৰেও নেৰে চায় যাৰ যি স্বভাৱ মৰিলেও বোলে লগত যায় চোৰো চোৰ হে মহাচোৰ চোৰৰ এইবাৰ কপালেই বেয়া এটা দুটা তিনিটা আৰু চাৰিটা বাহ চাৰিটা কম্পিউটাৰ দেখোন অ হয়তো ঘৰত চাগে কম্পিউটাৰ প্ৰশিক্ষণৰ বাবে নিছিল পায় ইচ তেওঁলোকৰ চেহেৰা চাই বয়সচোন নাই কম্পিউটাৰ শিকাব বোলে ইফালে একে তেওঁলোকে ৰঙা পানী টোপাও ধৰি আহিছে বিদ্যালয়লৈ বুলি আপোনালোকে নিশ্চয় গম পাইছেই ৰঙা পানীনো কি আপোনালোকে ভাবিছে এয়া আমি কিনো কৈছোঁ এতিয়া শুনক আচল কাহিনীটো এয়া গোলাঘাট জিলাৰ সৰুপথাৰ থানাৰ অন্তৰ্গত বৰবালিত বৰবালি মধ্য ইংৰাজী বিদ্যালয়ৰ দৃশ্য যোৱাকালি চাৰিটা কম্পিউটাৰসহ বেটেৰীকে ধৰি সমগ্ৰ সামগ্ৰী লোটপাত চলাই দুজনীয়া এটা চোৰৰ দলে দুয়োজনে ৰঙা পানীটোপা ধাৰণ কৰি আহিল বিদ্যালয়লৈ বুলি জানিব পৰা মতে চোৰকেইজনৰ নাম ক্ৰমে প্ৰবীণ চেতিয়া পৰিমল হৰ তেওঁলোকৰ ঘৰো স্কুলৰ কাষতেই স্কুলৰ তলা ভাঙি কম্পিউটাৰবোৰ চোৰে লৈ গৈছিল ঘৰলৈ বুলি আৰু থৈছিল বিচনাৰ তলতেই পিছে কপালহে বেয়া আছিল তেওঁলোকৰ পুৱা গাঁৱৰ ৰাইজ আৰু শিক্ষকসকলে গম পোৱাত অভিযান চলাই চোৰৰ ওপৰতেই আৰু চোৰে গম পোৱাত ঘৰৰ ওচৰতে থকা পুখুৰীত লুকুৱাই থৈ পলাবলৈ চেষ্টা কৰে যদিও বিফল হ'ল বেচেৰা দুজন চোৰক ধৰি ৰাইজে উত্তম মধ্যম সোধাবই দিয়কচোন তাৰপিছতেই আহিল আৰক্ষী গতাই দিলে আৰক্ষীক আপোনালোকৰ ল'ৰা ছোৱালী আছে নাই লগত নামটো কি বুলি ক'লে আপোনাৰ ঘৰটো আপোনাৰ ঘৰ কিমান দূৰ ইয়াৰ পৰা ওচৰতে কালি কেইটা বজাত চুৰ কৰিলে আপোনালোকে সৰুপথাৰ পৰা দিবাকৰ বৰা ৰিপৰ্ট টাইমছ গুৱাহাটী।